অপরূপা অসমৰ উত্তৰ পূব দিশত বৰলুইটৰ উত্তৰ পাৰে প্ৰকৃতি আৰু জনজীৱনৰ এক অনন্য বৈচিত্ৰ্য আৰু সমন্বয়ৰ সাক্ষী হৈ ৰোৱা এক ঐতিহ্যমণ্ডিত অঞ্চল হৈছে নাৰায়ণপুৰ। মহাপুৰুষ গুৰুজনা শ্ৰী শ্ৰী মাধৱদেৱ তথা বাৰ বৈষ্ণৱৰ পুণ্যস্মৃতিৰে ধন্য কোঁচ আহোমৰ যুদ্ধৰ খাতিৰূপে বুৰঞ্জী প্ৰসিদ্ধ আৰু অনেক জাতি জনগোষ্ঠীৰ সমন্বয় ক্ষেত্ৰৰূপে ঐতিহ্যমণ্ডিত এই নাৰায়ণপুৰ বৰ্তমানৰ লখিমপুৰ জিলাৰ দক্ষিণ পশ্চিম কোণত অৱস্থিত। চৰিত পুথিত বৰনাৰায়ণপুৰ নামেৰে উল্লেখিত এই অঞ্চল উত্তৰ পাৰে অৰুণাচলৰ পাদদেশত পথালি পাহাৰৰ পৰা দক্ষিণে লুইট পৰ্যন্ত 15 মাইল আৰু পূবে কাচিকটা নৈৰ পৰা পশ্চিমে বৰ্তমানৰ শোণিতপুৰ জিলাৰ কলাবাৰীলৈকে 30 মাইল জুৰি বিস্তৃত বুলি বুৰঞ্জীবিদ জে পি ৱেইট চাহাবে উল্লেখ কৰিছে। আহোম যুগৰ স্থপতিৰ অন্যতম নিদৰ্শন তথা শক্তি পূজাৰ কেন্দ্ৰস্বৰূপ মাঘনুৱা দৌল নাৰায়ণপুৰ কেন্দ্ৰৰ পৰা প্ৰায় 6 কিলোমিটাৰ নিলগত ফুলবাৰী মাঘনুৱা অঞ্চলত অৱস্থিত। বৰ্তমান অসমৰ প্ৰত্নতত্ত্ব সঞ্চালকালয়ৰ তত্ত্বাৱধানত সংৰক্ষিত মাঘনুৱা দৌল স্বৰ্গদেউ ৰুদ্ৰসিংহৰ ৰাজত্বকালত 1705 খ্ৰীষ্টাব্দত নিৰ্মাণ কৰা হৈছিল বুলি কথিত। মাঘ মাহত স্নান কৰি দেৱীক গুজ্যকালীৰ দৰ্শন লাভ কৰাৰ প্ৰবাদ প্ৰচলিত থকা বাবেই দেৱীৰ এই দৌলৰ নাম মাঘনুৱা হয় বুলি অনুমান কৰিব পাৰি। স্বৰ্গদেউ ৰাজেশ্বৰ সিংহকে আদি কৰি কেইবাজনো আহোম স্বৰ্গদেৱে এই দৌলত বাহৰ পাতি আছিল বুলি জনা যায়। খ্ৰীষ্টীয় 16 শতিকাৰ পৰা নৱবৈষ্ণৱ আন্দোলনৰ ৰূপত সমগ্ৰ অসমতে আধ্যাত্মিক সাংস্কৃতিক তথা সামাজিক জনজীৱনত যি নতুন জাগৰণৰ উদ্মেষ হৈছিল সেই স্বৰ্ণময় অধ্যায়ত জিলিকি থকা এক অনন্য অঞ্চল হ'ল এই বৰনাৰায়ণপুৰ। বাৰ বৈষ্ণৱৰ স্থানৰূপে খ্যাত এই অঞ্চল মহাপুৰুষ গুৰুজনা শ্ৰী শ্ৰী মাধৱদেৱকে ধৰি অনেক বৈষ্ণৱ সন্তৰ জন্ম আৰু কৰ্মভূমি। এই নাৰায়ণপুৰৰে কাচিকটা নৈ আৰু ৰঙাজানৰ মাজত মাধৱদেৱৰ জন্মস্থান। ইয়াৰে লেটেকু পুখুৰী আৰু ৰঙাজান নামেৰে ঠাইত ওচৰা ওচৰিকৈ শ্ৰী শ্ৰী মাধৱদেৱৰ থান। উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰৰ নেতৃত্বত লেটেকু পুখুৰীত স্থাপিত হয় লেটেকু পুখুৰী থান। আমাৰ এয়া মাধৱদেৱৰ শ্ৰী শ্ৰী মাধৱদেৱ জন্মস্থান লেটেকু পুখুৰী আৰু ইয়াৰ এইভাগ কীৰ্তনঘৰ আৰু কাষতেই আছে গুৰুগৃহ আৰু লগতে আছে উজিৰৰ টোল। এই জন্মস্থানখনৰ এই মূল ভেটিভাগ আপোনালোকে দেখা পাইছে। এই জন্ম ভেটিভাগতে এজোপা বামুণী বটগছে সেই মহাপুৰুষৰ জন্ম ভেটিভাগ আবৃত্ত কৰি আছিলে আৰু সেই ভেটিভাগ সপোনত পোৱা হৈছিলে। আৰু গুৰুজনৰ জন্মৰ কাষতে আৰু এভাগ উজিৰৰ গৃহ এভাগ আছে। সেই হৰসিঙীয়া বৰাৰ আশ্ৰয়ত গোবিন্দগিৰিৰ দুইজন বন্ধু আছিলে আৰু তেতিয়া তেখেতসকলে ঘাগৰি মাজিৰ পৰা আহি এই হৰসিঙীয়া বৰাৰ আশ্ৰয়ত গোবিন্দগিৰি থকাত তেখেতক থাকিবৰ কাৰণে সুকীয়াকৈ গৃহ এটা নিৰ্মাণ কৰি দিছিলে হৰসিঙীয়া বৰাই। আৰু তাতে মনোৰমাৰ সভগা আছিলে, তাৰপৰা মাধৱ গুৰুজন ইয়াত জন্ম হৈছিলে আৰু তেখেতৰ ব্যৱহৃত এভাগ পাতকুঁৱা আছে। লেটেকু পুখুৰীৰ কাষতে ৰঙাজানত অৱস্থিত উজিৰৰ টোল বা ৰঙাজান থান। লেটেকু পুখুৰী আৰু ৰঙাজান দুয়োখন স্থানেই মাধৱদেৱ ভূমিষ্ঠ হোৱা ঠাই বুলি দাবী কৰি আহিছে যদিও বৰ্তমান দুয়োখন থানেই সমিল মিলেৰে মহাপুৰুষজনাৰ আদৰ্শ প্ৰাণ প্ৰতিষ্ঠা কৰি চলি আছে। নাৰায়ণপুৰ কেন্দ্ৰৰ মাজমজিয়াৰে যোৱা 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বদুলাআটি অঞ্চলত অৱস্থিত শ্ৰী শ্ৰী বদলা পদ্ম আটাই স্থাপন কৰা মহিমামণ্ডিত শ্ৰী শ্ৰী বদলা সত্ৰ আৰু শ্ৰী শ্ৰী ফুলনি থান। উল্লেখ্য যে মাধৱদেৱ গুৰুজনাৰ হাতৰ পৰাই তেখেতৰ গাৰ বদলস্বৰূপ পদ্ম আটাই উজনি অসমৰ বৈষ্ণৱ নাম ধৰ্মৰ প্ৰচাৰৰ গুৰুভাৰ গ্ৰহণ কৰে। পদ্ম আটাই 1636 খ্ৰীষ্টাব্দত স্থাপন কৰা বদলা সত্ৰৰ চৌহদতেই স্থাপন হৈছে মাধৱদেৱ কলাক্ষেত্ৰ।
বদলা সত্ৰৰ ওচৰৰ বদুলা আদিতেই ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী ফুলনি থান। বদলা পদ্ম আটাই স্থাপন কৰা এই থানলৈ দৈনিক শতাধিক ভক্তৰ আগমন ঘটে। এয়া 1560 সগত মাধৱ মহাপুৰুষ মাধৱদেৱৰ প্ৰপন্ন শিষ্য বদলা পদ্ম আটাই স্থাপিত কৰিছিল আৰু তেতিয়াৰ পৰাই এই 1560 সগৰ পৰাই ইয়াত নাম প্ৰসংগ দৈনন্দিন হৈ আছে। পুৱা আৰু গধূলি নাম প্ৰসংগ হৈ থাকে আৰু অসমৰ বিভিন্ন ঠাইৰ পৰা আৰু ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা ইয়ালৈ প্ৰতিদিনে অগণন যাত্ৰী হয়। মাজুলীৰ বিখ্যাত কমলাবাৰী সত্ৰকে ধৰি 24খন সত্ৰৰ প্ৰতিষ্ঠাপক বদলা পদ্মাতাৰ জন্মস্থান নাৰায়ণপুৰৰ সোমাজৰ সক্ৰাহী গাঁৱতে আছে সক্ৰাহী সত্ৰ। এই সত্ৰ মাজুলীৰ মূল কমলাবাৰী সত্ৰৰ তত্ত্বাৱধানত পৰিচালিত। মহাপুৰুষ দুজনাৰ মিলনৰ থলী মণিকাঞ্চন মিলন ক্ষেত্ৰৰূপে পৰিচিত মাজুলীৰ ধোৱাহাট বেলগুৰি সত্ৰ ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ কবলত পৰাত ভকতসকলে 1867 খ্ৰীষ্টাব্দত নাৰায়ণপুৰৰ মাকুৱাৰীত এই ধোৱাহাট বেলগুৰি সত্ৰ স্থাপন কৰে। দুইজন আগৰু মিলনৰ থান মণিকাঞ্চন সংযোগ সত্ৰখনৰ নাম হ'ল শ্ৰী শ্ৰী ধোৱাহাট বেলগুৰি সত্ৰ। আৰু এই সত্ৰতেই শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই প্ৰতিষ্ঠা কৰিছিল আৰু মহাপুৰুষ মাধৱদেৱ পুৰুষ আহি এই সত্ৰতে মিলন ঘটিছিলে, সেয়েহে মণিকাঞ্চন মিলন ক্ষেত্ৰ। আৰু ইয়াতেই শংকৰদেৱ আৰু মহাপুৰুষ মাধৱদেৱ মিলন হৈ 18 বছৰ 6 মাহকে ইয়াতে আছিল। ব্ৰহ্মপুত্ৰৰ খহনীয়াত মাজুলীৰ শিয়ালমৰা চাপৰি জাহ যোৱাত বিখ্যাত শিয়ালমৰা সত্ৰ নাৰায়ণপুৰ অঞ্চললৈ উঠি আহে। বৰ্তমান এই শিয়ালমৰা সত্ৰ নাৰায়ণপুৰ কেন্দ্ৰৰ পৰা প্ৰায় 12 কিলোমিটাৰ নিলগত উত্তৰ ভোলাবুৰী অঞ্চলৰ বৰনাহৰণী গাঁৱত অৱস্থিত। মায়ামৰা সম্প্ৰদায়ৰ মহাপুৰুষ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ জন্মস্থান বৰ্তমান ঢলপুৰৰ বিষ্ণুবালিকুচিত স্থাপন হয় বিষ্ণুবালিকুচি সত্ৰ। ইয়াৰে নাতি দূৰৈত মাধৱদেৱৰ শিষ্য শ্ৰী শ্ৰী কেশৱচৰণ আতাৰ জন্মস্থান ভাটৌকুচিত তেখেতে ভাটৌকুচি সত্ৰ স্থাপন কৰিছিল বুলি জনা যায়। নাৰায়ণপুৰৰ সক্ৰাহীত আছে মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱ থান। ইয়াৰ উপৰিও 1599 খ্ৰীষ্টাব্দত হৰিচৰণ আতাৰ দ্বাৰা স্থাপিত হাউটকুচি সত্ৰ, বৈষ্ণৱগুৰু বংশীগোপালৰ দ্বাৰা স্থাপিত দেৱেৰাপাৰ থান আৰু মেৰমুখৰ আহতগুৰি সত্ৰকে আদি কৰি নানান ন পুৰণি সত্ৰ থানে বৰনাৰায়ণপুৰৰ ভূমি পবিত্ৰ কৰি ৰাখিছে। গৰিমামণ্ডিত নানা সত্ৰ থান দৌল দেৱালয়ৰ উপৰিও নাৰায়ণপুৰত আছে ইতিহাস প্ৰসিদ্ধ বহু পুখুৰী আৰু বিল। হাউকুচি গাঁৱৰ বিখ্যাত ৰাধা পুখুৰী সমগ্ৰ নাৰায়ণপুৰ অঞ্চলৰ সৰ্ববৃহৎ পুখুৰী। এই পুখুৰী কোনো কোনোৰ মতে আহোম ৰজা লক্ষ্মীসিংহই পত্নী ৰাধাৰ নামত আৰু কোনো কোনোৰ মতে ৰাণী সৰ্বেশ্বৰী কুঁৱৰীয়ে খন্দুৱাইছিল। শ্ৰী শ্ৰী বদলা সত্ৰ তথা মাধৱদেৱ কলাক্ষেত্ৰলৈ সোমাই যোৱা বাটৰ কাষতে ঐতিহাসিক খোলচোৱা পুখুৰী। বদলা পদ্ম আটাই সত্ৰৰ খোল নিৰ্মাণ কৰিবলৈ এই পুখুৰীৰ পাৰতে দুজন কাৰিকৰ সপৰিয়ালে বহুৱাইছিল বাবে পুখুৰীটোৰ নাম খোলচোৱা হয়। ইয়াৰ উপৰিও 16শ শতিকাত চুতীয়াসকলে শিৱ পাৰ্বতীৰ নামত খন্দোৱা ঐতিহাসিক বুঢ়াবুঢ়ী পুখুৰী আৰু বৰলা পুখুৰী, সুন্দৰ গোহাঁয়ে খন্দোৱা বহুপথাৰ অঞ্চলৰ বিখ্যাত গোহাঁই পুখুৰী, আহোম বৰপাত্ৰ গোহাঁয়ে খন্দোৱা বৃহৎ ৰঙতী পুখুৰী, মাধৱদেৱৰ স্মৃতিবিজড়িত লেটেকু পুখুৰী, মহাপুৰুষ হৰিদেৱৰ স্মৃতিবিজড়িত হৰিপুখুৰী, ঢলপুৰ কচুৱাৰ একাদহীয়া ব্ৰাহ্মণৰ স্মৃতিবিজড়িত বৃহৎ একাদহীয়া পুখুৰী, আউনীবৰীৰ মাহধোৱা পুখুৰী, তাঁতীবাহাৰৰ ৰজা পুখুৰী আৰু ফুলবাৰীৰ ঐতিহাসিক মাঘনোৱা বিল নাৰায়ণপুৰৰ ঐতিহ্যৰ গুৰুত্বপূৰ্ণ অংশ। এই বিলসমূহৰ লগতে নাৰায়ণপুৰৰ পানবাৰী দলনি আৰু অন্যান্য জলাহভূমিত পৰিভ্ৰমী চৰাই, মাছ, কাছ তথা অন্যান্য জৈৱ বৈচিত্ৰৰ পয়োভৰ ঘটা দেখা যায়। এক চহকী বুৰঞ্জী আৰু ঐতিহ্যৰে পৰিপূৰ্ণ নাৰায়ণপুৰ জনগোষ্ঠীয় বৈচিত্ৰ্যৰ ফালৰ পৰাও ঐশ্বৰ্যশালী। ইয়াৰ পুৰণি অধিবাসী বুলিলে বড়ো, কলিতা, কায়স্থ আৰু ব্ৰাহ্মণসকলৰ নামেই উল্লেখিত হয়।
পূৰ্বে কায়স্থ ভূঞাসকলে ৰাজত্ব কৰা নাৰায়ণপুৰ আহোমসকলে দখল কৰাৰ পাছত ইয়াত আহোমসকল আৰু পাছলৈ আহোমসকলৰ সৈতে সংঘাতত লিপ্ত হোৱা কোঁচসকলৰ বসতি স্থাপন হয়। 19 শতিকাত ইংৰাজ চৰকাৰে শদিয়াৰ খামটি ৰাজ্যৰ পৰা একাংশ কানি নাৰায়ণপুৰত স্থাপন কৰে। ইয়াৰে বৰখামটি গাঁও আৰু গোহাঁইবাৰীত দুখন পুৰণি বাপুচাং বা বৌদ্ধ বিহাৰ আছে। হিঞ্জান বৌদ্ধপন্থী এই খামটিসকল অতি শান্তিপ্ৰিয়, সংস্কৃতিবান আৰু সুকুমাৰ কলাত পাৰ্গত জনগোষ্ঠী। নাৰায়ণপুৰ অঞ্চলত বৌদ্ধ সংস্কৃতি সুদীৰ্ঘকাল জীয়াই ৰখাত খামটিসকলৰ অৱদান অভূতপূৰ্ব। খেৰাজঘাটৰ বৰপথাৰতো এটা বৌদ্ধ মন্দিৰ গঢ় লৈ উঠিছে। নাৰায়ণপুৰৰ জনসংখ্যাৰ বুজন অংশ দেউৰী জনগোষ্ঠীৰ অন্তৰ্গত। সহজ সৰল আৰু পৰিশ্ৰমী এই দেউৰীসকল 17-18 শতিকাত শদিয়াৰ পৰা এই অঞ্চললৈ আহে বুলি জনা যায়। নাৰায়ণপুৰৰ বৰদেউৰী গাঁও আৰু কিনাপথাৰ গাঁৱত ধৰ্ম পালনৰ বাবে দুখন অতি পুৰণি গোহানীশাল বা দেওশাল বা মিডিকো আছে। উল্লেখযোগ্য যে দেউৰী স্বায়ত্ত শাসন পৰিষদৰ মুখ্য কাৰ্যালয় নাৰায়ণপুৰত অৱস্থিত। কৃষ্টি সংস্কৃতিত চহকী আৰু সহজ সৰল মিচিংসকলো নাৰায়ণপুৰৰ ভালে সংখ্যক গাঁৱত বিস্তৃত হৈ আছে। কোৱা হয় মিচিং শিপিনীয়ে কাপোৰত সপোনৰ সৰগ ৰচে। নদী পথেৰে বিভিন্ন অঞ্চলৰ সৈতে সংযুক্ত হৈ থকা নাৰায়ণপুৰৰ ঘাট অঞ্চলসমূহত মিচিংসকলৰ ঘন জনবসতি দেখা পোৱা যায়। খ্ৰীষ্টীয় 15-17 শতিকাৰ মাজত কেঁচাইখাতি গোহানীৰ উপাসক চুতীয়াসকল বৰনাৰায়ণপুৰলৈ আহি বসতি কৰিবলৈ লয়। উল্লেখ্য যে ঢলপুৰৰ গণক দলনিত পিছলা নৈৰ পাৰত পেটুৱা গোহাঁই থান নামেৰে এখন পুৰণি থান আছে। 19 শতিকাৰ শেষলৈ নাৰায়ণপুৰলৈ ভালে সংখ্যক নেপালী লোকৰ প্ৰৱজন ঘটে। নিজস্ব ভাষা, সংস্কৃতি, পৰম্পৰাৰে নেপালীসকলে নাৰায়ণপুৰৰ জনজীৱনত এক সুকীয়া স্থান দখল কৰি আছে। নাৰায়ণপুৰৰ আউনীবৰীত বিখ্যাত মাহধোৱা পুখুৰীৰ পাৰত নেপালীসকলৰ গোবিন্দ মন্দিৰ অৱস্থিত। ইয়াৰ উপৰিও নাৰায়ণপুৰৰ লোকাচাৰ কাৰ্বি বা মিকিৰ, মটক, কেওট, কৈৱৰ্ত আদি ভিন্ন জাতিৰ লোকে বিনন্দীয়া কৰি ৰাখিছে। নাৰায়ণপুৰৰ জনগাঁথনিত মুছলমান সমাজৰো অৱদান অনস্বীকাৰ্য। নাৰায়ণপুৰৰ দক্ষিণে শিলিখাগুৰিত এটা অতি পুৰণি মছজিদ আছে। তদুপৰি শিমলুগুৰিকে আদি কৰি বিভিন্ন স্থানত সিঁচৰতি হৈ থকা প্ৰাক্তন চাহ বনোৱা সম্প্ৰদায়ৰ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলো এই জনগাঁথনিৰ অংশ। উত্তৰে সুউচ্চ চিৰসেউজ পাহাৰৰ পৰা দক্ষিণে লুইতৰ চাপৰিলৈকে প্ৰকৃতিৰ মনোমোহা ৰূপেৰে ৰূপহী এই নাৰায়ণপুৰ। অৰুণাচল প্ৰদেশৰ পাদদেশৰ এই অঞ্চলসমূহৰ পৰাই উৎপত্তি হৈছে প্ৰাঞ্চঞ্চল বহু নৈ উপনৈ। দফলা পাহাৰৰ পৰা উৎপত্তি হৈছে ইতিহাস প্ৰসিদ্ধ পিছলা নৈ। অৰুণাচল পাহাৰৰ নামনিৰ পৰা নাৰায়ণপুৰলৈ বৈ অহা আন কেইখনমান মনোৰম তথা খৰস্ৰোতা নৈ হৈছে দ্ৰুপাং, চেচা, গৰুবন্ধা, দিহিৰি আৰু খাৰৈ নদী। ইয়াৰ উপৰিও নাৰায়ণপুৰৰ দক্ষিণ সীমাত সোৱণশিৰি নৈৰ এটি সুঁতি আহি লুইতত জাহ গৈছে। পাহাৰ, সমভূমি, নদ নদী, বিল জলাশয় আৰু চৰচাপৰিৰে পুষ্ট শস্যশ্যামলা নাৰায়ণপুৰৰ অধিকাংশ লোক কৃষিকৰ্মৰ লগত জড়িত। নানান ধৰণৰ মাছৰ বৈচিত্ৰ্যৰে উভৈনদী, নদ নদী, বিল, পুখুৰী আৰু জলাহভূমিৰ প্ৰাধান্যতাৰ বাবেও মীন পালন আৰু মাছৰ ব্যৱসায় এই অঞ্চলৰ অন্যতম জীৱিকা। হস্ততাঁত শিল্পত পাৰ্গত ইয়াৰ শিপিনীৰ হাতত তৈয়াৰ হয় সুন্দৰ আৰু উৎকৃষ্টমানৰ কাপোৰ। ভালে সংখ্যক লোকে এৰি আৰু মুগা পালন কৰি ৰেচমৰ সূতা আৰু ইয়াৰ কাপোৰ প্ৰস্তুত কৰে। পানবাৰী এলেকাত এখন ডাঙৰ চৰকাৰী মুগা সঁচৰ পাম আছে।
ইয়াৰ উপৰিও নাৰায়ণপুৰৰ চহা জীৱনৰ অৰ্থনীতি, দুগ্ধপালন, পশুপালন আৰু বাঁহ বেত শিল্প, মৃৎশিল্প, কমাৰ শিল্প আদি কুটিৰ শিল্পৰ ওপৰতো নিৰ্ভৰশীল। নাৰায়ণপুৰৰ বিভিন্ন অঞ্চলত কেইবাখনো ডাঙৰ বজাৰ বহে, য'ত লখিমপুৰৰ লগতে চুবুৰীয়া শোণিতপুৰ জিলা আৰু অৰুণাচল প্ৰদেশৰ পৰাও অহা সামগ্ৰীৰ বেচা কিনা হয়। ইয়াৰে শিমলুগুৰি, ঢলপুৰ আৰু পানবাৰীৰ সাপ্তাহিক বজাৰ উল্লেখযোগ্য। শিক্ষাৰ ক্ষেত্ৰতো নাৰায়ণপুৰৰ স্থান অগ্ৰণী। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত উচ্চ শিক্ষাৰ অন্যতম প্ৰতিষ্ঠান মাধৱদেৱ বিশ্ববিদ্যালয় নাৰায়ণপুৰৰ পানবাৰীত অৱস্থিত। লখিমপুৰ জিলাৰ কাৰিকৰী শিক্ষাৰ প্ৰতিষ্ঠান লখিমপুৰ পলিটেকনিক নাৰায়ণপুৰৰ গোঁহাইবাৰীত অৱস্থিত। ইয়াৰ উপৰিও পথালি পাহাৰৰ শংকৰদেৱ মহাবিদ্যালয় অঞ্চলটোৰ অন্যতম উচ্চ শিক্ষাৰ অনুষ্ঠান। মনোমোহা প্ৰকৃতিৰ কোলাত এক ঐশ্বৰ্যশালী ঐতিহ্য, বাৰে বৰণীয়া সংস্কৃতি আৰু অনেক পুণ্যাত্মাৰ উচ্চ আদৰ্শৰে পবিত্ৰ এই বৰনাৰায়ণপুৰে প্ৰাচীন কালৰে পৰা কামৰূপ তথা অসমৰ ইতিহাস শুৱনি কৰি ৰাখিছে। বিশ্বৰ বুকুত আপোন মহিমাৰে চিৰকাল জিলিকি ৰওক এই পুণ্যভূমি।